আজি আলোচনা কৰিম ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয় আগৰ ভিডিঅ'বিলাকত আমি আলোচনা কৰিছিলোঁ যেনিবা আগতে কিছুমান ডকুমেণ্টছ বা লিষ্ট অফ ডকুমেণ্টছখিনি এতিয়াৰ ডকুমেণ্টছ লিষ্ট অফ ডকুমেণ্টছৰ লগত নিমিলে সেইকাৰণে বহুতে আমাৰ লগত আলোচনা কৰে ফোনযোগে নাইবা কমেণ্টত জনায় যে নতুন কিবা ডকুমেণ্টছৰ আপডেট হৈছে নেকি তো আজি এইটো ভিডিঅ'ৰ মাজেৰে আমি আলোচনা কৰিম নতুন এতিয়া বৰ্তমান সেই ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে সদ্যহতে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয় আৰু কি কি বনাব লাগে আমাৰ ফালৰ পৰা আৰু কেনেকৈ আমি বস্তুবিলাক ৰেডি কৰিব পাৰোঁ মানে ডকুমেণ্টছবোৰ যেনিবা প্ৰথমতে ইয়াতে আপোনালোকে ভিডিঅ'ৰ স্ক্ৰীণত চাব পাৰিছে এনেক্সাৰ লিষ্ট প্ৰথমত আছে ট্ৰেজাৰী চালান যিটো নেকি আমি ট্ৰেজাৰী অফিচৰ পৰাও পইচা জমা দি কাটিব পাৰোঁ চালানটো নাইবা আমি অনলাইনো কৰিব পাৰোঁ দ্বিতীয়তে আছে কপি অফ ক্লিনলি টাইপ মেম'ৰাণ্ডাম অফ এছ'চিয়েচন এইটো আগৰ নিচিনাকেই আছে আগতো যেনেকৈ আমি ভিডিঅ'বিলাক আলোচনা কৰিছিলোঁ মেম'ৰাণ্ডাম আৰু বাইলছ এখন লাগে মানে ৰুলচ এণ্ড ৰেগুলেশ্যন চৈধ্য বা বাৰ পেজৰ এটা ডকুমেণ্টছ হয় এইটো আপুনি পি ডি এফ বনাই মাৰ্চ কৰি একেলগে চব ডকুমেণ্টছকেইটা এটা আপলোড দিব লাগিব মানে চব পেজকেইটা বাৰ পেজ বা চৈধ্য পেজ যিকেইটাই হওক এনে নৰ্মেলি বাৰৰ পৰা চৈধ্য পেজলৈকে হয় মেম'ৰেণ্ডাম আৰু ৰুলছ এণ্ড ৰেগুলেশ্যনৰ ডকুমেণ্টছটো তিনি নম্বৰত আছে কপি অফ ৰেজুলেশ্যন যিটো নেকি আমি জেনেৰেল মিটিঙত প্ৰচিডিংযোগে যিকেইটা ৰেজুলেশ্যন লওঁ ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ সেই পইণ্টছকেইটা আৰু সেই পেজকেইটা আমি ইয়াতে আপলোড দিব লাগে চাৰি নম্বৰত আছে অল একজিকিউটিভ মেম্বাৰছ হাউচ নম্বৰ নট চেল নট বি লেছ দেন ছেভেন যিটো নেকি আপোনাৰ সাতজনতকৈ কম মানুহ হ'লে আপুনি এটা ছ'চাইটি বনাব নোৱাৰে গতিকে এটা এক্সিকিউটিভ মেম্বাৰৰ লিষ্ট দিব লাগিব য'ত নেকি সাতজন মানুহ থাকিব চবৰে ডেজিগনেশ্বন প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আৰু ট্ৰেজাৰৰ মাষ্ট থাকিবই লাগিব আৰু বাকী মেম্বাৰ্চ এক্সিকিউটিভ মেম্বাৰছ ভাইচ প্ৰেছিডেণ্ট যি দিয়ে আপোনালোকে সেইমতে সাতজন মানুহৰ লিষ্ট দিব লাগিব ছ'চাইটি যদি আপুনি অফিচ দেখাব খুজিছে নিজা মাটিত ছ'চাইটিৰ নামত বা এন জি অ'ৰ নামত বা ফাউণ্ডেশ্যন এছ'চিয়েচন বা অৰ্গেনাইজেশ্যন যিটোৱেই হওক তাৰ নামত যদি মাটি আছে সেই মাটিৰ ডকুমেণ্টছ দিব লাগিব পাট্টা নম্বৰ দাগ নম্বৰসহক আৰু যদি নাই বহুতে সোধে আমাৰ মাম ছ'চাইটিৰ বা এন জি অ'ৰ নামত মাটি নাই তেনেহ'লে কি কৰিম যদি মাটি নাই তেনেহ'লে আপোনালোকে কাৰোবাৰ ছ'চাইটিৰ মেম্বাৰে হওক বা বাহিৰা মানুহৰে মানুহৰে হওক যদি পাট্টা আৰু দাগ নম্বৰ থকা মানে মেডি পাট্টা মাটি আছে সেইটো আপুনি ৰেণ্ট হিচাপে বা লিজ হিচাপে ল'ব পাৰে ভাড়া হিচাপে লৈ ৰেণ্ট এগ্ৰিমেণ্ট এখন বনাব যে এই মাটিটোৰ ওপৰত আমাৰ এটা অফিচৰ ঘৰ হ'ব য'ত নেকি আমি অফিচিয়েল কামখিনি কৰিম সেই হিচাপে এটা এগ্ৰিমেণ্ট বনাব ছ'চাইটিৰ নামত ছয় নম্বৰত ইউ বি আইন চাৰ্টিফিকেট এইটোৰ বিষয়ে মই সবিশেষ ডিটেইলছ ভিডিঅ' বনাই মই আপলোড কৰিছোঁ কেনেকৈ আমি ইউ বি আইন চাৰ্টিফিকেট ওলাব পাৰোঁ কেনেকৈ ইউ বি আইনৰ অনলাইন কৰিব লাগে এইটো বেচিকেলি ইউ ডি বি প'ৰ্টেলত লগ ইন কৰাৰ পিছত অল মাই অল চাৰ্ভিচেছত যাই কমন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিলে তাতে যিকেইটা ৰিকুৱাৰ্ড ডকুমেণ্টছ আপলোড দিলে ইভেণ্ট চাৰ্টিফিকেটটো পোৱা যায় সাত নম্বৰত আধাৰ কাৰ্ড চব মেম্বাৰৰ লাগিব যিকেইটা মেম্বাৰ এক্সিকিউটিভ বৰ্ডিত দিছে আঠ নম্বৰত পান কাৰ্ড লাগিব চব মেম্বাৰৰ ন নম্বৰত ভোটাৰ আই ডি কাৰ্ড লাগিব দহ নম্বৰত এতিয়া পইণ্টটো আহিল যে আগতে আমি চাৰ্কুল অফিচাৰ নাইবা এছ ডি চি নাইবা ডি চিৰ পৰা লিষ্ট অফ মেম্বাৰত আমি ছিগনেচাৰ ল'ব লাগিছিল যিটো নেকি এতিয়া বৰ্তমান নালাগে হ'লেও ভাল যদি চাৰ্টিফিকেটত বা লিষ্ট অফ মেম্বাৰত আপুনি চিগনেচাৰ ল'ব পৰা নাই চাৰ্কুল অফিচাৰ বা ডি চিৰ অসুবিধা হৈছে তেনেহ'লে আপুনি নিজে এটা এফিডেভিট বনাই দিব লাগিব য'ত সাতজন মানুহৰ নাম এড্ৰেছ লিখা থাকিব আৰু চব মানুহক এটা জেনুইন আৰু কোনো ধৰণৰ কেছ নাই ক্ৰিমিনেল কেছ নাই বুলি এটা ডিক্লেৰেশ্যন এফিডেভিট এটা দিব লাগিব আপুনি ক'ৰ্টত গ'লে বনাই দিব নাইবা আমাৰ লগত যোগাযোগ কৰিলে ফৰ্মেটটো পাব গোটেই ডকুমেণ্টছৰ ফৰ্মেটখিনি বা গোটেই ডকুমেণ্টছখিনি আমাৰ ফালৰ পৰা বনাই দিয়া হয় আপোনালোকে যোগাযোগ কৰিলে আমি অতি কম খৰচৰ ভিতৰত অতি কম সময় আৰু কম খৰচৰ ভিতৰত আমি ডকুমেণ্টছকেইটা বনাই দিব পাৰিম আৰু আমাৰ পৰা বহুতেই ইতিমধ্যে তেওঁলোকে ডকুমেণ্টছবিলাক লৈছে আৰু তেওঁলোকৰ নিজৰ নিজৰ এন জি অ' বা চোজা এইবিলাক ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছখিনিও আমাৰ পৰা কৰি লৈছে তো আপোনালোকে যদি বিচাৰে যোগাযোগ কৰিব পাৰে এঘাৰ নম্বৰত আছে ইছ চেল্ফাৰ্টিফাইড এক্টিভিটি ৰিপৰ্ট যদি আপুনি যোৱা এক বছৰত এন জি চ'চাইটি বা এন জি অ'টো ৰেজিষ্ট্ৰেশ্যন হোৱাৰ আগতে কিবা কাম কৰিছে এক্টিভিটি কৰিছে তেনেহ'লে এটা ৰিপৰ্ট দিব লাগিব সেই ৰিপ'ৰ্টটো আগতে ডি চি বা এছ ডি চি বা চাৰ্কল অফিচাৰৰ পৰা ভেৰিফাই কৰি ল'ব লাগিব একন'লেজমেণ্ট কৰাই লোৱাৰ পিছত সেই এক্টিভিটি ৰিপৰ্টটো আপুনি ছাবমিট কৰিলে আপুনি বেক ডেটত ছ'চাইটি বা এন জি অ'টো ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তাৰপিছত আপুনি পে'মেণ্টৰ অপশ্যনটো পাব ইয়াতে পে'মেণ্টৰ অপশ্যনত আপোনালোকে অনলাইন পে'মেণ্ট কৰিব পাৰে যিটো নেকি ট্ৰেজাৰী চালানত আগতে দুহেজাৰ টকা আছিলে এতিয়া পঁচিছশ টকা চাৰ্জেছ কৰিছে গভৰ্ণমেণ্ট ন'টিফিকেশ্যন যোগে ত' গতিকে আজি এই ভিডিঅ'টোৰ মাজেৰে আমি আলোচনা কৰিলোঁ কি কি নতুন ডকুমেণ্টছ ইনক্লুড কৰা হৈছে আৰু কি কি ডকুমেণ্টছ লাগে ছুচাইটি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে তাৰে সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে আজি আমি আলোচনা কৰিলোঁ ধন্যবাদ